আজি বিজয়া দশমী দেৱী পক্ষৰ ষষ্ঠী তিথিৰ দিনা বৈদিক নীতি নিয়মেৰে বেদীত প্ৰতিষ্ঠা কৰা হয় দেৱী দুৰ্গা। আজি অশ্ৰুসিক্ত নয়নেৰে বিদায় দিব ভক্তসকলে। কাজিৰঙাত দেৱী দুৰ্গাৰ প্ৰতিমাৰ বিসৰ্জনৰ সময়ত অগণন ভক্তৰ ভিৰ। গহৰা বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে আয়োজন কৰা শাৰদীয় দুৰ্গা পূজাৰ প্ৰতিমা বিসৰ্জন দিয়া হয় শনিবাৰে বিয়লি। 37 নং ৰাষ্ট্ৰীয় পদত সমদল কৰি গহৰা নদীত বিসৰ্জন দিয়া হয় দেৱী প্ৰতিমা। সমদলৰ সময়ত উৎসাহৰ ঢল বাকৰে সমগ্ৰ গহৰা। দোলাৰে আহি ঘোঁৰাত উভতিলে মা দুৰ্গা আৰু লোকাৰণ্য হৈ থকা পূজা পেণ্ডেলসমূহ হৈ পৰিল নিতাল নিস্তব্ধ। অশ্ৰুসিক্ত নয়নে দেৱীক এবেলি বিদায় জনাইছে। মাৰ ভক্তসকলে পুনৰ অপেক্ষা কৰিব আন এটা বছৰৰ বাবে। বিজয়া দশমী কেৱল দেৱীৰ বিদায়ৰ ক্ষণেই নহয়, ই হৈছে অশুভ শক্তিৰ ওপৰত শুভ শক্তিৰ বিজয়ৰ প্ৰতীক। সমাজত শান্তি, সম্প্ৰীতি, প্ৰেম, ভাতৃত্ববোধ স্থাপনৰ এক পৰম্পৰা। হিন্দু ধৰ্মৰ বিশ্বাস অনুযায়ী প্ৰতি শৰতত কৈলাশেৰী কন্যাৰূপে মৰ্ত্যলোকত আহে দেৱী দুৰ্গা। তাৰ এই আগমন আৰু প্ৰস্থানৰ মাজতে আশ্বিন মাহৰ শুক্লপক্ষত ষষ্ঠীৰ পৰা দশমী তিথি পৰ্যন্ত 5 দিন চলে দুৰ্গা উৎসৱ। বিজয়া দশমীসমূহ অসমবাসীলৈ কহৰা বাৰোৱাৰী দুৰ্গা পূজা কমিটিৰ ফালৰ পৰা শুভেচ্ছা থাকিল। ইতিমধ্যে আমাৰ মানে শোভাযাত্ৰা হৈ আমি দুৰ্গা বিসৰ্জন দিলোঁ। সকলো জাতি প্ৰজাতিৰ মানুহ আহি আমাক সমাগম কৰিছে। বহুত ৰাইজৰ সহযোগ আমি সম্পূৰ্ণ পাইছোঁ আৰু অতি আনন্দৰে সকলো ৰাইজে আমাৰ বিসৰ্জনস্থলীত উপস্থিত হৈ আমাৰ বিসৰ্জন দিয়া হৈ গ'ল আৰু বহুত আনন্দ কৰি আছে। ঝুমুৰ পাৰ্টিয়ে ঝুমুৰ নৃত্য কৰিছে আৰু বিভিন্ন জাতি প্ৰজাতিয়ে আমাৰ যোগদান কৰিছে। আজি বহুত আনন্দ লাগিছে আৰু লগতে বেজাৰো লাগিছে, কিয়নো ইতিমধ্যে আমি 3 দিন ব্যস্ত থকাৰ পিছত আজি বিজয়া দশমী হৈ গ'ল।